নমস্কাৰ আপোনাক সকলোকে আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আমি এই ভিডিঅ'ত আলোচনা কৰিম PRC কেনেকৈ উলিয়ায় অসমত PRC উলিয়াবলৈ কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব কেনেকৈ PRC উলিয়াব লাগে ক'ত সেই ডকুমেণ্টসমূহ পোৱা যাব সেই সমূহৰ বিষয়ে আমি এই ভিডিঅ'ত আলোচনা কৰিম যিহেতু বৰ্তমান অসমত আসাম পুলিচৰ ABUB কনষ্টেবল SI পদ আৰু বিভিন্ন কামাণ্ডো পদৰ বাবে PRCৰ বহুত প্ৰয়োজন হৈছে গতিকে বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে যিহেতু অনলাইন এপ্লিকেশ্যনৰ অনলাইন এপ্লাইৰ ডেট বহুত সোনকালে আহি গৈছে আৰু তেওঁলোকৰ PRC নাই গতিকে PRC উলিয়াবলৈ বহুত সন্মুখীন হ'ব লগা হৈছে কেণ্ডিডেটসকলে গতিকে PRC উলিয়াবলৈ কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব গতিকে এই ভিডিঅ'ত আমি আলোচনা কৰিম এতিয়া PRC উলিয়াবলৈ মূল ডকুমেণ্ট লাগিব কেইটামান এতিয়া ডকুমেণ্টসমূহ হৈছে পাছপোৰ্ট সাইজ ফটোগ্ৰাফ যিজনে PRC উলিয়াব তেওঁলোকৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ লাগিব ৰিচেণ্ট খাজানা ৰচিদ লাগিব এই যিহেতু 2021 চন চলি আছে এই 21 চনৰ খাজানা ৰচিদ লাগিব তাৰপিছত লাগিব চাৰ্টিফাইড ভোটাৰ লিষ্ট 1965 1966 নাইবা 1970 এই তিনিটা বছৰ যিকোনো এটা বছৰৰ এখন ভোটাৰ লিষ্ট লাগিব চাৰ্টিফাইড ভোটাৰ কপি লাগিব তাৰপিছত ৰিচেণ্ট চাৰ্টিফাইড ভোটাৰ লিষ্ট লাগিব বৰ্তমান 2021 চনৰ যি ভোটাৰ ইলেকশ্যন হৈ গৈছে সেই ইলেকশ্যনৰ এখন চাৰ্টিফাইড কপি উলিয়াই আনিব লাগিব ভোটাৰ লিষ্টৰ পৰিয়ালৰ তেওঁলোকৰ তাৰপিছত বাৰ্থ চাৰ্টিফিকেটটো কম্পালচৰি হয় বাৰ্থ চাৰ্টিফিকেট লাগিবই তাৰপিছত আছে HSLC চাৰ্টিফিকেট আৰু এডমিট কাৰ্ড লাগিব তাৰপিছত লাগিব এনি এড্ৰেছ প্ৰুফ ডকুমেণ্ট অফ এপ্লিকেণ্টছ পেৰেণ্টছ ভোটাৰ ID আধাৰ কাৰ্ড বেংক পাছবুক ড্ৰাইভিং লাইচেঞ্চ এইখিনি যিকোনো এটা লাগিব ডকুমেণ্ট প্ৰুফ এড্ৰেছ প্ৰুফৰ বাবে এপ্লিকেণ্টৰ যিজনে এপ্লাই কৰিব তেওঁৰ নিজৰ হ'লেও হ'ব বা দেউতাক বা পেৰেণ্টৰ হ'লেও হ'ব গাৰ্জেনৰ হ'লেও হ'ব গতিকে এইসমূহ ডকুমেণ্ট লাগিব এতিয়া মূল কথা আছে এই গোটেইকেইটা ডকুমেণ্টৰ কি গুৰুত্বপূৰ্ণ ডকুমেণ্ট কোনকেইটা উলিয়াবলৈ বহুত কষ্ট কৰিবলগীয়া হয় সেইসমূহ হৈছে চাৰ্টিফাইড ভোটাৰ কপিকেইটা আৰু কিছুমানৰ হয়তো বাৰ্থ চাৰ্টিফিকেট নাথাকিব পাৰে তেওঁলোকে বাৰ্থ চাৰ্টিফিকেট উলিয়াই ল'ব লাগিব এতিয়া মূল কথাটো হ'ল যে চাৰ্টিফাইড ভোটাৰ কপি কেনেকৈ উলিয়াব 70 চনৰ বহুত সমস্যাৰ সৃষ্টি হয় 65 66 আৰু 70 চনৰ ভোটাৰ লিষ্ট খোজে এতিয়া 70 চনৰ ভোটাৰ লিষ্ট উলিয়াবলৈ হ'লে আমাক লিগেসি ডাটা লাগিব যেতিও আমি NRCৰ সময়ত লিগেসি ডাটাৰ প্ৰয়োজন হৈছিলে এই লিগেসি ডাটা উলিয়াইছিলোঁ আমি সেই লিগেসি ডাটা লাগিব এইখন এখন হৈছে লিগেসি ডাটা এইখন 70 চনৰ লিগেসি ডাটা হয় এইখন গুৰুত্বপূৰ্ণ এখন অতি গুৰুত্বপূৰ্ণ নথি হৈছে PRC উলিয়াবলৈ এইখন যেতিয়া আমি এইখন 71 চনৰ ভোটাৰ তালিকা হয় লিগেসি ডাটা এইখন অতি গুৰুত্বপূৰ্ণ PRC উলিয়াবৰ বাবে এইখন লাগিব যেহেতু সকলো আছেই চাগৈ NRC যেহেতু কাম হৈ গৈছিলে NRC উলিয়াবলৈ এইখন অতিকৈ প্ৰয়োজনীয় নথি হৈছিলে NRC সময়ত এইখন উলিয়াব লাগিব এইখন লৈ পেলাই আমি কোৰ্টত যাব লাগিব প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ কোৰ্টত গৈ পেলাই আমি ইলেকশ্যন কমিশনাৰৰ সহায়ত আমি চাৰ্টিফাইড কপি উলিয়াব পাৰিম এইখন যেতিয়া মই PRC এপ্লাই কৰিছিলোঁ এইখন মোৰ তেতিয়া মই এপ্লাই কৰিছিলোঁ চাৰ্টিফাইড কপি কোৰ্টত গৈ পেলাই এইখন 2017 চনৰ চাৰ্টিফাইড কপি হয় তাৰ লগতে যিহেতু মই 2020 চনত PRC এপ্লাই কৰিছিলোঁ ৰিচেণ্ট যেতিয়া 2020 চনত 16 চনত সেই 5 বছৰ মূৰে যেহেতু ইলেকশ্যন হয় 16 চনৰ মোৰ ৰিচেণ্ট চাৰ্টিফাইড কপি ভোটাৰ লিষ্টৰ এইখন মই উলিয়াই লৈছিলোঁ কোৰ্টত গৈ পেলাই ইলেকশ্যন কমিশনাৰ সহায়ত গতিকে এই দুখন উলিয়াবলৈ আপোনালোকে কোৰ্টত গৈ পেলাই লিগেসি ডাটাখনৰ সহায়ত আপোনালোকে ইলেকশ্যন কমিশনৰ লগত জৰিয়তে তাতে গৈ পেলাই সুধিলেই হ'ল কোৰ্টত গৈ পেলাই আপোনালোকে কেনেকৈ উলিয়াব লাগিব যিহেতু প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ কোৰ্টৰ ঠাইবোৰ বেলেগ নিৰ্দিষ্টকৈ ক'ব নোৱাৰি কোন ক'ত যাব লাগিব কিছুমান ৰুম থাকে 21 22 তেনেধৰণৰ ৰুম থাকে 1 2 3 4 তেনেকুৱা ৰুমত গৈ পেলাই আপোনালোকে PRCৰ বাবে খবৰ কৰি পেলাই চাৰ্টিফাইড কপিৰ বাবে খবৰ কৰি পেলাই আপোনালোকে তাতে গৈ উলিয়াব লাগিব তাৰপিছত আপোনালোকে যেহেতু ক'লোৱে চাৰ্টিফাইড ভোটাৰ লিষ্ট কেনেকৈ উলিয়াব এই গোটেইসমূহ ডকুমেণ্ট লৈ পেলাই আপোনালোকে অনলাইন চেণ্টাৰত যাব লাগিব CSP নাইবা তেনেকুৱা ধৰণৰ অনলাইন চেণ্টাৰত গৈ পেলাই আপোনালোকে PRCৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব তাৰপিছত কিছুমানে কয় যে অফলাইন কেনেকৈ অফলাইন তেনেকুৱা ধৰণৰ অফলাইন নহয় PRCৰ বাবে অনলাইনে হয় অফলাইন কোনো ধৰণৰ ব্যৱস্থা নাইকিয়া আপোনালোকে অনলাইনে কৰিব লাগিব তাৰপিছতে আপোনালোকে অনলাইন কৰাৰ পিছত আপোনালোকে এখন একনলেজমেণ্ট লেটাৰ মানে তাত যেহেতু অনলাইন কৰিলে কিছুমান হাৰ্ড কপি ওলাই আহে সেই হাৰ্ড কপিখন আপোনালোকৰ এটা PRCৰ এপ্লাই কৰা এটা নাম্বাৰ থাকিব আৰু সেই নাম্বাৰটো লৈ পেলাই আপোনালোকে আসাম ডিষ্ট্ৰিক্ট পৰ্টেলত গৈ পেলাই আপোনালোকে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ এটা থাকে
আপোনালোকে ডিষ্ট্ৰিক্ট পৰ্টেলত গৈ পেলাই আপোনালোকৰ ষ্টেটাছ চাই থাকিব পাৰিব PRC কেতিয়া আহিব কেতিয়া এপ্ৰুভ হ'ব তাতে গৈ পেলাই আপোনালোকে গম পাই থাকিব আৰু ইয়াতে ভোটাৰ চাৰ্টিফাইড কপিখন উলিয়াবলৈ নাই কমেও প্ৰায় 3 মাহ বা এমাহ কিছুমান কামবোৰ অফিচিয়েল কামবোৰ খৰকৈ হ'লে আপোনালোকে 20 দিনতে ভোটাৰ চাৰ্টিফাইড কপি উলিয়াব পাৰিব আৰু সেই চাৰ্টিফাইড কপিখিনি উলিয়াৰ পিছত আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব আৰু তাৰপিছতে আপোনালোকে নাই কমেও 45 দিন বা 2 মাহৰ পিছত আপোনালোকে PRCখন লাভ কৰিব যদি আপোনালোকৰ ইমাৰ্জেঞ্চি থাকে য'ত ভেৰিফিকেশ্যন কৰে তাতে আপোনালোকে গৈ পেলাই যিহেতু SP ভেৰিফিকেশ্যন হয় পুলিচ ভেৰিফিকেশ্যন হয় আৰু লাট মণ্ডলে ভেৰিফিকেশ্যন কৰে তাতে যাতে আপোনালোকে পেলাই নথয় কামবোৰ মানে ফাঁচি নাথাকে আপোনালোকে তাতে গৈ যদি কয় ৰিকুৱেষ্ট কৰে যে মোৰ প্ৰয়োজন আছে যে মোক সোনকালে আপোনালোকে ইয়াৰ পৰা পাছ কৰাই দিয়ক তেতিয়া প্ৰত্যেকটো ভেৰিফিকেশ্যন যদি সকলোৱে সোনকালে পাছ কৰাই দিয়ে তেতিয়া আপোনালোকে 10 দিনত নাই কমেও অতি কমেও 10 দিনত আপোনালোকৰ PRC পাই যাব গতিকে আপোনালোকে এই ধৰণে PRC উলিয়াব লাগিব PRC উলিয়াই থ'ব লাগে আপোনালোকে প্ৰত্যেকে PRC উলিয়াই থ'ব এইসমূহ ডকুমেণ্ট আপোনালোকে যোগাৰ কৰি যিহেতু অসমৰ বাহিৰত যিসকলে পঢ়িব বিচাৰে পঢ়িব গ'লেও আপোনালোকৰ PRCৰ প্ৰয়োজন হয় আৰু লগতে বৰ্তমান বিভিন্ন চাকৰিৰ ক্ষেত্ৰত চৰকাৰী চাকৰি ক্ষেত্ৰত আপোনালোকৰ অসমৰ PRC বিচাৰে নাইবা বাহিৰত চেণ্ট্ৰেল চাকৰি কৰিবলৈ গ'লে PRC প্ৰয়োজন হয় গতিকে আপোনালোকে PRC এতিয়া বৰ্তমান এপ্লাই কৰোঁতে PRC বিচাৰিছে আগতে কিছুমান PRC নিবিচাৰে এপ্লাই কৰোঁতে পিছত চাকৰি পোৱাৰ পিছত PRC দিলেও হয় গতিকে আপোনালোকে PRCখন খুব সোনকালে উলিয়াই ল'ব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব আৰু এই খবৰটো লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও PRCখন সহজে উলিয়াব পাৰে এই ভিডিঅ'টোৰ দ্বাৰা কথা গম পায় কি নথিপত্ৰ লাগে আৰু চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব তেতিয়া মই এনেধৰণৰ ভিডিঅ' যদি আপোনালোকে আপডেট লাভ কৰি থাকিব আৰু যিসকলে অসম পুলিচৰ এক্সামৰ প্ৰিপেৰেশ্যন কৰি আছে মই এটা আসাম পুলিচৰ ABUB প্লেলিষ্ট ক্ৰিয়েট কৰি তাতে মই চিলেবাছসমূহ আলোচনা কৰি আছোঁ আৰু লগতে অসম হিষ্ট্ৰীৰ বিষয়ে তাৰ লগতে আমি আলোচনা কৰি আছোঁ গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব তেতিয়া আপোনালোকে ভিডিঅ'সমূহৰ আপডেট লাভ কৰি থাকিব গতিকে আজিলৈ আহিছোঁ ধন্যবাদ